ভিন্ন ধৰণে আপুনি মাছৰ আঞ্জা বনায় কিন্তু কঁঠালৰ গুটিৰ সৈতে বনোৱা মাছৰ আঞ্জাখনৰ কথাটো ক'বই নালাগে যদি আপোনালোকে জানেই বহুত টেষ্টি হয় নহয়নে আৰু এই ৰেচিপিটো মই অতি সহজ পদ্ধতিত বনাইছোঁ লগতে একেবাৰে কম বস্তুৰে যিখিনি আপুনি ঘৰতে পায় বা ঘৰতে আমাৰ সকলোৰে থাকে সেইখিনি বস্তুৰেই বনাইছোঁ তেন্তে আহকচোন চাওঁ ইয়াৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে মই এবাটি ডাঙৰ বাটিৰে কঁঠালৰ গুটি এদিন ৰ'দত শুকুৱাই থৈ দিছিলোঁ আৰু তাৰ পিছত ইয়াৰে পৰা মই বাকলিখিনি গুচাই লৈছোঁ এনেকুৱাকৈ ইয়াৰে পিছতে আমাক লাগিব মাছ আপুনি যিকোনো মাছ ল'ব পাৰে মই ইয়াতে ৰূপচন্দা মাছ লৈছোঁ 5 পিচ মাছখিনি আপুনি ভালদৰে ধুই ল'ব তাৰ পিছত নিমখ হালধি অকণমান সানি ল'ব ইয়াৰে পিছতে মই সৰু আলু 3টা লৈছোঁ যদি আপুনি ডাঙৰ আলু লয় এটা ল'লেও হৈ যাব এটা ডাঙৰ পিয়াজ দীঘলকৈ কাটি লোৱা নহৰু অকণমান থেতেলি লৈছোঁ এচামুচমান আদা এচামুচমান থেতেলি লৈছোঁ 2-3টা কেঁচা জলকীয়া আৰু তেজপাত লৈছোঁ দুখিলা ইয়াৰ পিছত মই এটা বিলাহী সৰুকৈ কাটি লৈছোঁ বিলাহীটো অপচনেল হয় কিন্তু এইখন আঞ্জাত মই বিলাহীটো দিলে বেছি ভাল পাওঁ সেই গতিকে মই বিলাহী ব্যৱহাৰ কৰিছোঁ তাৰ পিছতে হালধি আৰু নিমখ নিজৰ হিচাপত অকণমান লৈ ল'ব তেল লৈছোঁ মই আধা কাপমান সৰিয়হৰ তেল ইয়াৰে পিছতে আমাক লাগিব পাঁচফোৰণ আধা চামুচতকৈও কম আৰু জিৰাৰ গুড়ি লৈছোঁ আধা চামুচ সৰু চামুচেৰে এতিয়া মই এই কঁঠালৰ গুটিকেইটা প্ৰথমতে পানীত তিয়াই থৈছিলোঁ 10 মিনিটমান সময় যাতে গুটিকেইটাৰ ওপৰৰ ৰঙা অংশখিনি গুচাই দিব সহজ হয় গোটেইকেইটা কঁঠালৰ গুটি মই এনেকুৱাকৈ ওপৰৰ ৰঙা অংশখিনি চুৰিৰে গুচাই লৈছোঁ তাৰ পিছত মই কুকাৰ এটাত কঁঠালৰ গুটিকেইটা আৰু আলু 3টা দি দিছোঁ আৰু যদি আপুনি কঁঠালৰ গুটিকেইটা থেতেলিয়াই লয় বা আলুকেইটাও সৰু টুকুৰা কৰি লয় তেতিয়াহ'লে কুকাৰত নিদিলেও হৈ যায় কেৰাহীতে বনাব পাৰে মই সহজ পদ্ধতিত বনাইছোঁ বাবে আৰু কম সময়ৰ ভিতৰতে বনাইছোঁ বাবে কুকাৰত 1.5 গিলাচমান পানী দি দিছোঁ তাৰ পিছত অকণমান নিমখ দি দিছোঁ আৰু ঢাকনিখন বন্ধ কৰি 2-3টা চিটি আহিবৰ কাৰণে হাই ফ্লেমত ৰাখি দিম যেতিয়াই 2-3টা চিটি আহি যাব তাৰ পিছত আপুনি গেছ ষ্টভটো অফ কৰি দিব আৰু প্ৰেছাৰখিনি নিজে ৰিলিজ হ'বৰ কাৰণে ৰাখি দিব গৰম থাকোঁতে আপুনি বেছি ঠাণ্ডা নহওঁতে এইখিনি আলু আৰু কঁঠালৰ গুটিখিনি কাঁহী এখনত উলিয়াই লৈ 70% মান ভাঙি ল'ব গোটেইখিনি একেবাৰে পিটিকি ল'ব নালাগে তেতিয়া বেছি ভাল নালাগিব ইয়াৰ পিছত মই গেছ অন কৰি কেৰাহী এটাত তেল দি দিছোঁ গোটেইখিনি তেলে দি দিছোঁ আৰু তেলখিনি ভালদৰে গৰম হ'বৰ কাৰণে হাই ফ্লেমত ৰাখি দিব আৰু যেতিয়াই তেলখিনিৰ পৰা ধোঁৱা ওলাব গেছৰ ফ্লেম মিডিয়াম ৰাখি সাৱধানে মাছখিনি দি দিব এতিয়া মাছখিনি প্ৰথমতে এটা সাইড মই 1-1.5 মিনিটমান সময় মিডিয়াম হাই ফ্লেমতে ৰঙচুৱা পৰালৈকে ভাজি ল'ম আৰু তাৰ পিছত উলুটাই দি আনটো সাইডো ৰঙচুৱা পৰালৈকে ভাজি ল'ম যেতিয়াই মাছখিনি হৈ যাব তাৰ পিছত আপুনি প্লেট এখনত উলিয়াই ল'ব গোটেইখিনি পুনৰ সেই একেখিনি তেলতে এতিয়া মই তেজপাত আৰু পাঁচফোৰণখিনি দি লৈছোঁ যেতিয়াই পাঁচফোৰণখিনি ফুটিব এৰিব তাৰ পিছতে পিঁয়াজখিনি দি দিব একেলগতে কেঁচা জলকীয়া দুটাও দি দিব পিঁয়াজ কেঁচা জলকীয়াখিনি এতিয়া 1.5 মিনিটমান সময় মিডিয়াম ফ্লেমতে এনেকুৱাকৈ লৰাই ভাজি ল'ম বিলাহীখিনি দি লৈছোঁ বিলাহীখিনি দিয়াৰ পিছতে অকণমান নিমখ দিব যাতে বিলাহীখিনি সোনকালে কোমল হৈ যায় লগতে হালধিৰ গুড়িও অকণমান দি লৈছোঁ মিক্স কৰি লৈছোঁ আৰু বিলাহীখিনি কোমল হৈ যোৱালৈকে মই এনেকুৱাকৈয়ে লৰাই 1-1.5 মিনিটমান সময় ভাজি ল'ম যেতিয়াই বিলাহীখিনি কোমল হৈ যাব তেতিয়াই মই ইয়াতে আদা নহৰু বটাখিনি দি লৈছোঁ আৰু আদা নহৰুখিনি দিয়াৰ পিছত মই আধা মিনিটমান সময় ইয়াৰে কেঁচা গোন্ধটো নোহোৱা হৈ যোৱাৰ বাবে এনেকুৱাকৈয়ে লৰাই ভাজি ল'ম এতিয়া মই ইয়াতে কঁঠালৰ গুটি আৰু আলুখিনি দি দিছোঁ এইখিনি সময়ত মই গেছৰ ফ্লেম হাই কৰি ৰাখিছোঁ আৰু ভালদৰে এইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ গোটেইখিনি তল ওপৰ কৰি
এনেকুৱাকৈ এই গোটেইখিনি হাই ফ্লেমত 1-1.5 মিনিটমান সময় লৰাই ভাজি ল'ব যাতে কঁঠালৰ গুটি আৰু আলুখিনি অকণমান ভাজি হৈ যায় লগতে অকণমান ৰঙচুৱা পৰে যেহেতু হাই ফ্লেমত ৰাখিছোঁ গতিকে আপুনি এনেকুৱাকৈ কণ্টিনিউৱাছলি লৰাই থাকিব আৰু তাৰ পিছত যিখিনি কুকাৰত পানী আছিলে পানীখিনি দি দিব পানীৰ জোখটো আপুনি নিজৰ হিচাপত ল'ব বেছিও ল'ব পাৰে অকণমান কমো ল'ব পাৰে এই আঞ্জাখন ঠাণ্ডা হোৱাৰ পিছত কিন্তু অকণমান গাঢ় হয় গতিকে পানীখিনি হিচাপমতে দিব জিৰা গুড়িখিনি দি লৈছোঁ আৰু পুনৰ এবাৰ মিক্স কৰি লৈছোঁ যেতিয়াই ভালদৰে আঞ্জাখিনি উতলিব ল'ব তেতিয়া আপুনি ইয়াতে মাছখিনি সাৱধানে দি দিব আৰু তাৰ পিছত মিডিয়াম ফ্লেমত এইখিনি ভালদৰে 4 মিনিটমান সময় উতলিবৰ কাৰণে ৰাখি দিব আপুনি ইয়াতে ঢাকনিও দি দিব পাৰে 4-5 মিনিটমান পিছত মই এবাৰ লৰাই দিছোঁ গোটেইখিনি ধুনীয়াকৈ আঞ্জাখন গাঢ়ও হৈছে আৰু ঠাণ্ডা হোৱাৰ পিছত এইখিনি ধুনীয়া গাঢ় হৈ যাব এতিয়া মই গেছ ষ্টভটো অফ কৰি দিছোঁ অকণমান ঠাণ্ডা হোৱাৰ পিছত বাটি এটাত উলিয়াই লৈ আপোনালোকক দেখুৱাই দিছোঁ এই ৰেচিপিটো খাবলৈ বহুতে টেষ্টি হয় আপুনি নিজে এবাৰ বনাই চাব যদি বনোৱা নাই আৰু নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভকো এই ৰেচিপিটো শ্বেয়াৰ কৰিব আজিলৈকে আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ